I am going to discuss the story, The Lost Lesson, written by Alphonse Daudet. Today, I am going to give you the Assamese summary of the story in this video. In the next video, I will give you the English summary of the story. প্রথমতে মই এই স্টোরিটোৰ পটভূমিটো কৈছো মানে ব্যাকগ্ৰাউণ্ডটো কৈছো এই স্টোরিটোৰ ব্যাকগ্ৰাউণ্ডটো হৈছে ফ্ৰাংকো প্ৰুছিয়ান ৱাৰ অৰ্থাৎ এফালে এই যুদ্ধখনৰ এফালে আছিলে ফৰাসী দেশ আৰু আনফালে আছিল প্ৰুছিয়া সেই সময়ত প্ৰুছিয়াটো গঠিত হৈছিল বৰ্তমানৰ জাৰ্মানী পোলেণ্ড আৰু অষ্ট্ৰিয়াৰ কিছু অংশ এই যুদ্ধখনত ফৰাসী দেশ পৰাজিত হৈছিল আৰু তেওঁলোকে হিমালয়ৰ দুখন জিলা আলছেচ আৰু লৰেইন হেৰুৱাইছিল জাৰ্মানীয়ে লৈ গৈছিল এই যুদ্ধৰ ফলাফলটো আলছেচ আৰু লৰেইন জিলাৰ স্কুলবিলাকত কেনেকুৱা হৈছিল সেই বিষয়ে এই ষ্টৰীটোত পোৱা হৈছে এই ষ্টৰীটোৰ প্ৰধান চৰিত্ৰ হৈছে অকণমানি ফ্ৰান্স নামৰ এজন স্কুলীয়া ছাত্ৰ সেইদিনা সি স্কুললৈ বৰ দেৰিকৈ যাত্ৰা আৰম্ভ কৰিছিল আৰু সি বৰ ভয় খাইছিল যে সি তাৰ শিক্ষক এম হেমেলৰ পৰা গালি খাব বিশেষকৈ এম হেমেল নামৰ শিক্ষকজনে কৈছিল যে সেইদিনা তেখেতে ছাত্ৰসকলক পাৰ্টি স্কুলৰ নিয়মবিলাক মুখস্থ মাতিবলৈ ক'ব কিন্তু অকণমানি ফ্ৰান্স নামৰ ছাত্ৰজনে পাৰ্টি স্কুলৰ এটা শব্দও নাজানিছিল দিনটো গৰম আছিল হাবিৰ দাঁতিত থকা গছবিলাকত চৰাই চিৰিকটিবিলাকে ধুনীয়াকৈ মাতি আছিল আৰু কাঠফলা মিলৰ পিছফালৰ সেই মুকলি পথাৰখনত প্ৰুছিয়ান সৈন্যসকলে অনুশীলন কৰি আছিল এই সকলোবোৰ স্কুলত শিকাবলগীয়া পাৰ্টিচিপলৰ নীতি নিয়মতকৈ বেছি মনোমোহা আছিল সেইকাৰণে ক্ষন্তেক সময়ৰ কাৰণে ফ্ৰান্স নামৰ সেই সৰু ছাত্ৰজনে স্কুলৰ পৰা পলাই থকাৰ কথা ভাবিছিল আৰু ঘৰৰ পৰা বাহিৰত থকাৰ কথা ভাবিছিল কিন্তু সি তৎক্ষণাত তাৰ মনটো সি নিয়ন্ত্ৰিত কৰিলে আৰু স্কুললৈ বেগাই খোজ দিলে স্কুললৈ গৈ থাকোঁতে সি টাউন হলৰ সন্মুখেৰে গৈছিল টাউন হলৰ সন্মুখৰ বেৰখনত এখন জাননী ফলক থাকে এটা মানুহৰ জুমে সেই জাননী ফলকখনত থকা জাননী সেই সময়ত পঢ়ি আছে এই যোৱা দুবছৰে যুদ্ধৰ সময়ত সকলোবোৰ বেয়া খবৰ ফৰাচী দেশৰ বেয়া খবৰবোৰ এই জাননী ফলকখনৰ পৰা আহিছিল অকণমানি ফ্ৰান্সে ভাবিলে আজি বা আকৌ কি বেয়া খবৰ আহিছে সেই মানুহৰ জুমটোৰ মাজত ৱাষ্টাৰ নামৰ কমাৰজন আছিল আৰু তাৰ লগত আছিল তাৰ শিষ্যজন ৱাষ্টাৰ নামৰ কমাৰজনে অকণমানি ফ্ৰান্সক চিঞৰি কৈছিল যে সি ইমান দৌৰা দৌৰিকৈ যাব নালাগে লাহে লাহে গলেও সি যথেষ্ট সময় থাকোঁতেই বিদ্যালয়খন পাবগৈ এই কথাটো শুনি অকণমানি ফ্ৰান্সে ভাবিছিল যে ৱাষ্টাৰ নামৰ কমাৰজনে তাক ঠাট্টা কৰিছে সি বেগাই স্কুলখনৰ বাগিচাখনত উপস্থিত হ'ল সাধাৰণতে যেতিয়াই স্কুলখন আৰম্ভ হৈছিল এটা হুলস্থুলৰ সৃষ্টি হৈছিল এই হুলস্থুলটো বাহিৰৰ ৰাস্তাৰ পৰাই শুনিবলৈ পোৱা গৈছিল এই হুলস্থুলটো সৃষ্টি হৈছিল ছাত্ৰসকলে ডেস্কবিলাক বন্ধ কৰা আৰু খোলাৰ ফলত ছাত্ৰসকলে লেচনবোৰ ডাঙৰ ডাঙৰকৈ আবৃত্তি কৰাৰ ফলত আৰু এম হেমেল নামৰ শিক্ষকজনে তেখেতৰ ডাঙৰ ৰুমালিৰ দেৰে টেবুলত কোবোৱাৰ ফলত কিন্তু সেইদিনা সেই হুলস্থুলটো সম্পূৰ্ণৰূপে অনুপস্থিত আছিল সেইদিনা এনেকুৱা লাগিছিল যেন এইটো এটা ৰবিবৰীয়া ৰাতিপুৱাহে আৰু এই হুলস্থুলটোৰ সুবিধালৈ আগে পিছে লিটল ফ্ৰান্সে পলম হলে কোনেও নেদেখাকৈ মনে মনে তাৰ আসনত বহিছিলগৈ কিন্তু সেইদিনা সি সেইটো কৰিব নোৱাৰে সি খিৰিকে চাই দেখিলে যে ইতিমধ্যে তাৰ ক্লাছমেটসকল নিজ নিজ আসনত বহি আছে আৰু শিক্ষক এম এম এল এ তেখেতৰ ৰোল মাৰিডাল বাহুৰ তলত এনেকে লৈ শ্ৰেণীকোঠাৰ ভিতৰত ইমূৰৰ পৰা সিমূৰলৈ অহা যোৱা কৰি আছে সি সকলোৰে আগে দি দৰ্জাখন খুলি ভিতৰ সোমাবলগীয়া হ'ল শিক্ষক এম এম এলে তাক দেখিলে আৰু দেখি গলে অ লিটুন ফ্ৰান্স তুমি আহিছা আমি তুমি আহি নাপাওঁতেই ক্লাছটো আৰম্ভ কৰিলো এইদৰে ধুনীয়াকৈ দয়াহীনভাৱে আৰু ধুনীয়াকৈ ভদ্ৰভাৱে ক'লে তুমি যোৱা খৰকৈ তুমি তোমাৰ আসনত বহাগৈ লিটুন ফ্ৰান্সে তাৰ আসনত বহি ভয় খাই আছে আৰু সি দেখিলে যে তাৰ শিক্ষক এম এম এলে সেইদিনা এটা বিশেষ পোছাক পৰিধান কৰি আছে তেখেতে তেখেতৰ ধুনীয়া সেউজীয়া কোটটো পৰিধান কৰি আছে তেখেতৰ ফিল লগোৱা চাৰ্টটো পিন্ধি আছে আৰু মূৰত চিল্কৰ কলা বৰণৰ সেই টুপিটো পিন্ধি আছে যিটো টুপিৰ চাৰিওফালে এম্ব্ৰইডাৰী কৰা আছে সি আচৰিত হ'ল কাৰণ সাধাৰণতেতো তেওঁৰ শিক্ষক এম এম এল এ এই পোছাকযোৰ নিপিন্ধে ইনস্পেকশ্যনৰ দিনত পিন্ধে আৰু বঁটা বিতৰণীৰ সভাতে পিন্ধে সেইকাৰণে সি আচৰিত হ'ল তাৰ উপৰিও আৰু এটা কথা দেখিলে যে গোটেই স্কুলখন গহীন গম্ভীৰ হৈ আছে তাৰপিছতে সি পিছলৈ চাই দেখিলে যে যিবিলাক বেঞ্চ আগে পিছে খালী হৈ থাকিছিল সেইদিনা সেই বেঞ্চবিলাকত গাঁৱৰ বয়সীয়া মানুহবিলাক বৃদ্ধ মানুহবিলাক বহি আছিল
উদাহরণস্বরূপে বৃদ্ধ হজাৰ নামৰ মানুহজন বহি আছিল, প্ৰাক্তন মেয়ৰজন বহি আছিল পিছত, আৰু প্ৰাক্তন পোষ্টমাষ্টৰজন বহি আছিল, এনেকুৱাকৈ আৰু বহুতো বয়সীয়াল মানুহ একেলগে বহি আছিল। এই দৃশ্যটো দেখি অকণমানি ফ্ৰান্স আটাইতকৈ বেছি আচৰিত হৈছিল। বৃদ্ধ হজাৰে তেওঁৰ পুৰণা কিতাপখন লৈ আহিছিল, চচমাযোৰ পিন্ধি আঁঠুৰ ওপৰত কিতাপখন মেলি পঢ়ি আছিল। সেই মুহূৰ্ততেই শিক্ষক এম এম এল এ তেখেতৰ আসনত বহিছিল আৰু শ্ৰেণীত থকা ছাত্ৰসকলক আৰু গাঁৱলীয়া সেই জ্যেষ্ঠ ব্যক্তিসকলক উদ্দেশ্যি কৈছিল, ছাত্ৰ ছাত্ৰীসকল আৰু মোৰ বন্ধুসকল, এয়া মই আপোনালোকক মোৰ শেষ পাঠটি দিবলৈ ওলাইছো। বাৰ্লিনৰ পৰা এটা আদেশ আহিছে, আমাৰ আলছেৰ জিলা আৰু আমাৰ দাঁতি কাষৰীয়া লৰেন জিলাৰ স্কুলবিলাকত কেৱল জাৰ্মান ভাষা শিকাব লাগিব। নতুন শিক্ষক এজন অহাকালি ইয়াত আহিব জাৰ্মান ভাষা শিকাবলৈ। সেইকাৰণে আজি সকলোৰে কাৰণে হ'ব এইটো ফৰাচী ভাষাৰ শেষ পাঠ। এই কথাটো শুনাৰ লগে লগে অকণমানি ফ্ৰান্স নামৰ ছাত্ৰজন আচৰিত হৈ গ'ল, যেন সি ব্ৰজপাতৰ শব্দহে শুনিলে। কি, সি আচৰিত হ'ল, আজি মোৰ ফৰাচী ভাষাৰ শেষ পাঠ কোথা? মই দেখোন মোৰ মাতৃভাষা ফৰাচী ভাষাটো ভালকৈ শিকিবলৈ নেপালো, মই দেখোন মোৰ মাতৃভাষা এই ফৰাচী ভাষাটো ভালকৈ লিখিবও নোৱাৰো, ভালকৈ পঢ়িবও নোৱাৰো, তাৰমানে মই ইয়াতে ৰৈ যাব লাগিব। ও, মই যে কি দুখিত হৈছো আজি, মই মোৰ লেচনবিলাক ভালকৈ নিশিকাৰ কাৰণে। স্কুললৈ অহাৰ পৰিৱৰ্তে মই জংঘলত গৈ চৰাই কণীবিলাক বিচাৰি ফুৰাৰ কাৰণে, স্কুললৈ অহাৰ পৰিৱৰ্তে মই সেই স্বৰ নামৰ নদীখনত গৈ সাঁতুৰি নাদুৰি সময়বোৰ অপচয় কৰাৰ কাৰণে আজি যে মই কিমান দুখিত হৈ পৰিছো। ওহ, এতিয়া মই এনেকুৱা অনুভৱ কৰিছো যেন মোৰ এই কিতাপবিলাক, মোৰ গ্ৰামাৰ বুকবিলাক, মোৰ সেই মহৎ লোকৰ জীৱনীৰ বুকবিলাক, এইবিলাক কিতাপ মই খন্তেক সময় আগলৈকে অৰ্থহীন বস্তু বুলি ভাবি আছিলো, আৰু সেইবিলাক কঢ়িয়াই লৈ ফুৰিবলৈ বহুত ওজন থকা গধুৰ বস্তু যেন মই অনুভৱ কৰি আছিলো। কিন্তু এতিয়া এনেকুৱা যেন লাগিছে সেই কিতাপবিলাক মোৰ পুৰণা বন্ধু, যেন সেইবিলাক মই আৰু কেতিয়াও কঢ়িয়াব, কেতিয়াও ত্যাগ কৰিব নোৱাৰো। সি আকৌ ভাবিলে, অ', সেইকাৰণেহে সেই জাননী ফলকখনৰ সন্মুখত ইমান মানুহ আছিল, সেই জাননী ফলকখনত এই অৰ্ডাৰটোহে লগাই দিয়া হৈছিল। অ', সেইকাৰণেহে আজি শিক্ষক এম এম এল এ সেই বিশেষ পোচাকযোৰ পিন্ধি আছে তেখেতৰ এই শেষ পাঠটিক সন্মান জনাবলৈ, আৰু এইকাৰণেহে আজি এই আমাৰ শ্ৰেণীৰ পিছফালৰ খালী বেঞ্চবিলাকত আমাৰ গাঁৱৰ জ্যেষ্ঠ মানুহবিলাক আহি বহি আছে, কাৰণ তেওঁলোকে এই শিক্ষকজনক তেখেতৰ 40 বছৰীয়া বিশ্বাসযোগ্য সেৱাৰ কাৰণে ধন্যবাদ দিবলৈ আহিছে, আৰু তেওঁলোকো দুখিত যে তেওঁলোকেও প্ৰাথমিক শিক্ষা শেষ নকৰিলে, আধৰুৱাকৈ এৰিলে, সেইকাৰণে আজি তেওঁলোকে এনেদৰে আহি তেওঁলোকৰ মাতৃভূমি এই ফৰাচী দেশক শেষ শ্ৰদ্ধা নিবেদন কৰিব আহিছে। এইবুলি ভাবি থাকোঁতেই তেওঁ শুনিলে যে শিক্ষক এম এম এল এ মাতিছে, ফ্ৰান্স তুমি পাৰ্টিচিপলৰ নিয়মবোৰ মুখস্থ মাতি শুনোৱা। ফ্ৰান্স থিয় হ'ল, সি ভাবিলে সি যদি আজি সেই পাৰ্টিচিপলৰ নীতি নিয়মবোৰ ডাঙৰকৈ স্পষ্টকৈ এটাও ভুল নোহোৱাকৈ মাতি শুনাব পাৰিলেহেঁতেন, সি যে কিমান গৌৰৱবোধ কৰিলেহেঁতেন। সি চেষ্টা কৰিলে, কিন্তু এটা শব্দ কৈয়েই তাৰ খেলি মেলি লাগি গ'ল, সি আৰু ক'ব নোৱাৰিলে, সি লাজতে তলমূল কৰি থাকিল, সি মূৰ তুলি শিক্ষকৰ মুখৰ পৰা চাব নোৱাৰা হৈ গ'ল। শিক্ষক এম এম এল এ কিন্তু তাক ক'লে যে তেখেতে তাক গালি নামাৰে, তেখেতে ক'লে যে সি নিজেই দুখিত অনুভৱ কৰা উচিত, তাৰ নিজৰেই বেয়া লগা উচিত, আৰু ক'লে যে সিহঁতে এতিয়া কি অৱস্থাত উপনীত হৈছে, যে সিহঁতৰ এটা দুখ আছিল যে সিহঁতে সদায় শিকিবলগীয়া কথাটো অহাকালিলৈ পিছুৱাই থয়, এইটোৱে আলছেছৰ মানুহবিলাকৰ আটাইতকৈ ডাঙৰ ভুল। আৰু ছাত্ৰসকলৰো ভুল আছে যে তেওঁলোকে কয় যে বাহ, আমি অহাকালি শিকিম, আমাৰ হাতত বহুত সময় আছে। এতিয়া সেই জাৰ্মানীসকল আহি ক'ব যে ফৰাচী নহয় তেওঁলোক, তেওঁলোকে ফৰাচী মানুহৰ ভাও ধৰিছে, কাৰণ তেওঁলোকে নিজৰ মাতৃভাষা ফৰাচী ভাষাটো ভালকৈ পঢ়িব নোৱাৰে, ভালকৈ লিখিব নোৱাৰে। আৰু শিক্ষক এম এম এল এ অকণমানি ফ্ৰান্সক তথা আন ছাত্ৰসকলক ক'লে যে ইয়াৰ বাবে অকল ছাত্ৰ ছাত্ৰীসকলেই জগৰীয়া নহয়, ইয়াৰ বাবে সেই ছাত্ৰ ছাত্ৰীসকলৰ গাৰ্জেন আৰু অন্যান্য অভিভাৱকসকলো আৰু পিতৃ মাতৃসকল দায়ী, কাৰণ সেই ছাত্ৰসকলৰ পিতৃ মাতৃসকলে তেখেতসকলৰ ল'ৰা ছোৱালীসকলক শিক্ষিত কৰি তুলিবলৈ বেছি আগ্ৰহী নাছিল, তাৰ পৰিৱৰ্তে তেওঁলোকে তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকক এটা এখন ফাৰ্মলৈ পঠিয়াই দিছিল বা এটা মিললৈ পঠিয়াই দিছিল তাত কাম কৰি কিছু টকা উপাৰ্জন কৰিবৰ কাৰণে। এম এম এল এ ক'লে যে তেওঁ নিজেও এজন শিক্ষক হিচাপে জগৰীয়া, কাৰণ তেওঁ প্ৰায়েই ছাত্ৰসকলক পাঠ শিকোৱাৰ পৰিৱৰ্তে
নিজৰ সেই বাগিচাখনৰ ফুলত পানী দিয়াত লগাইছিল আৰু যেতিয়া তেওঁ মাছ মাৰিবলৈ যাব ইচ্ছা কৰিছিল তেতিয়া তেওঁ ছাত্ৰসকলক বন্ধ ঘোষণা দিছিল। ইয়াৰ পিছত তেওঁ ফৰাচী ভাষাৰ বিষয়ে কেইবাটাও ভাল কথা ক'লে। প্ৰথমতে ক'লে যে ফৰাচী ভাষাটো হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ ধুনীয়া ভাষা। দুই নম্বৰতে ক'লে যে ফৰাচী ভাষাটো পৃথিৱীৰ ভিতৰত আটাইতকৈ যুক্তিপূৰ্ণ ভাষা আৰু তিনি নম্বৰতে ক'লে যে সেই ফৰাচী ভাষাটো পৃথিৱীৰ ভিতৰত আটাইতকৈ পৰিষ্কাৰ ভাষা। তেওঁলোকে এই ভাষাটো ৰক্ষণাবেক্ষণ দি ৰখা উচিত আৰু কেতিয়াও এই ভাষাটো পাহৰি যোৱা উচিত নহয়, কাৰণ প্ৰত্যেক জাতিৰে নিজৰ মাতৃভাষাটো কাৰাগাৰৰ চাবিৰ দৰে। অৰ্থাৎ যদি এটা জাতি কেতিয়াবা বিদেশী জাতিৰ পৰাধীন হয়, তেওঁলোকে যদি নিজৰ মাতৃভাষাটো লিখিব পাৰে পঢ়িব পাৰে তেতিয়াহ'লে সেই মাতৃভাষাৰ জৰিয়তে তেওঁলোকে এদিন সেই পৰাধীনতাৰ পৰা মুক্তি পাব পাৰিব। ইয়াৰ পিছত এম হেমেলে প্ৰথম ক্লাছটো কৰিলে, তেখেতে এখন গ্ৰামাৰৰ কিতাপ মেলিলে আৰু সেই কিতাপখনৰ পৰা ছাত্ৰসকলক পাঠ পঢ়াই শুনালে। অকণমানি ফ্ৰান্সত এনেকুৱা লাগে সি যেন আজি ধুনীয়াকৈ বুজি পাইছে, তাৰ বহুত সহজ লাগি গ'ল গ্ৰামাৰৰ সেই লেচনবোৰ। আৰু এটা কথা সি উপলব্ধি কৰিলে, শিক্ষক এম হেমেলেও যেন ইমান ধৈৰ্যৰে কোনোদিন শিকোৱা নাছিল। গ্ৰামাৰৰ পিছত এম হেমেলে এটা হাতৰ আখৰৰ ক্লাছ কৰিলে। সেইদিনা এম হেমেলে নতুন নতুন বহীবিলাক লৈ আহিছিল, সেই বহীবিলাকৰ পাতত ধুনীয়া গোট গোট আখৰেৰে লিখা আছিল ফ্ৰান্স আলচেছ ফ্ৰান্স আলচেছ, আৰু তেওঁ ছাত্ৰসকলক সেই শব্দবোৰ তলে তলে হাতৰ আখৰ হিচাপে লিখিবলৈ কৈছিল। সকলোৱে অতি মনোযোগেৰে সেই শব্দবোৰ হাতৰ আখৰ হিচাপে লিখি গৈছিল। নীৰৱ নিস্তব্ধ এটা পৰিৱেশৰ সৃষ্টি হৈছিল, এটাই মাথোন শব্দ তাত পলাইছিল, কাগজত কলমেৰে লিখি যোৱা কলমৰ আচুৰৰ শব্দ। হঠাতে কিছুমান গোবৰুৱা পোক তাত শ্ৰেণীকোঠাটোলৈ সোমাই আহিছিল, কিন্তু কোনেও সেই গোবৰুৱা পোকবিলাকলৈ গুৰুত্ব দিয়া নাছিল, আনকি একেবাৰে সৰু সৰু ছাত্ৰবিলাকেও সেই পোকবোৰলৈ কোনো গুৰুত্ব দিয়া নাছিল। সিহঁতো সিহঁতক আঁকিবলৈ দিয়া বৰশীৰ কটাৰ নিচিনা সেই আগবাকবোৰ অকাত ব্যস্ত আছিল, যেন সেইবোৰো ফৰাচী ভাষাতে লিখা। সেই সময়ত স্কুল ঘৰৰ ওপৰত পাৰ চৰাইবিলাকে মাতি আছিল আৰু অকণমানি ফ্ৰান্সে ভাবিছিল এই জাৰ্মানবিলাকে এই পাৰ চৰাইবিলাককো জাৰ্মান ভাষাত গীত গাবলৈ বাধ্য কৰিব নেকি। শিক্ষক ফালৰ শিক্ষকজনৰ ফালে চাই তেওঁ দেখিলে যে তেখেতে নিজৰ চকীখনত বহি আছে আৰু শ্ৰেণীকোঠাটোৰ প্ৰত্যেকটো বস্তুলৈ এটাৰ পিছত এটাকৈ চাই আছে, যেনিবা তেখেতে সেই বস্তুবোৰ নিজৰ মনত নিজৰ মগজুত ফিক্স কৰিহে ল'ব বিচাৰিছে। ফ্ৰান্সে ভাবিলে আজি চল্লিশ বছৰে শিক্ষক এম হেমেলে এই বিদ্যালয়খনত চাকৰি কৰিলে, মাত্ৰ কেইটামান পৰিৱৰ্তন হৈছে, বিদ্যালয়খনৰ সন্মুখত থকা ৱালনাট গছবোৰ ওখ হৈ গৈছে, তেওঁ নিজে ৰোপণ কৰা আঙুৰ গছবোৰ খিৰিকীৰ ওপৰেৰে বগাই ছালত উঠিছে, ডেস্ক বেঞ্চবোৰ মিহি হৈ গৈছে, বাকী চব একেই আছে। তেওঁ এই নিজে কৰা স্কুলখন কেনেকৈ এতিয়া এৰি যাব, তেওঁ নিশ্চয় হৃদয়খন ভাগি গৈছে। ওপৰত তেওঁৰ ভনীয়েকে তেওঁৰ চিষ্টাৰে ট্ৰাংকবোৰ পেকিং কৰি আছে, এইটো শুনিও নিশ্চয় তেওঁ দুখ লাগিছে। ইয়াৰ পিছতেই এম হেমেলে এটা হিষ্টৰী ক্লাছ লৈছিল। এই হিষ্টৰী ক্লাছৰ পিছতেই শিক্ষক এম হেমেলে সৰু সৰু ছাত্ৰসকলক বে বি বাই বৌ বিউ এই লেটাৰবোৰ স্পেলিং কৰিব দিছিল, পঢ়িব দিছিল, মাতিব দিছিল। বৃদ্ধ হজাৰেও সেই সৰু সৰু ছাত্ৰবিলাকৰ লগত এই লেটাৰবোৰ স্পেল কৰিছিল আৰু পঢ়িছিল। তেওঁক দেখি সকলোৱে হাঁহিবও খুন্দিছিল খুজিছিল আৰু কান্দিবও খুজিছিল। ইয়াৰ পিছতেই গীৰ্জাৰ পৰা বাৰ বজাৰ সংকেত ধ্বনি ভাহি আহিছিল, লগে লগে গীৰ্জাৰ পৰা এঞ্জেলুচ নামৰ সেই প্ৰাৰ্থনা সংগীতটো ভাহি আহিছিল। তাৰপিছতেই প্ৰুচিয়ান সৈন্যসকলে অনুশীলনীৰ পৰা উভতি আহোঁতে ট্ৰাম্পেট বজাই অহা শব্দ শুনিবলৈ পোৱা গৈছিল সিহঁতৰ বিদ্যালয়ৰ খিৰিকীৰ তলত বাহিৰৰ ৰাস্তাৰে পাৰ হৈ যাওঁতে। এতিয়া সময় হ'ল এম এম এলৰ ক্লাছটো ছুটি দিব লাগে। এম এম এলে থিয় হৈছিল আৰু ক'ব খুজিছিল, হে ছাত্ৰসকল মই, কিন্তু তেখেতে ক'ব নোৱাৰিলে, কি হবাই যেন তেওঁৰ ডিঙিত সোপা মাৰি ধৰিলে, সেয়ে তেওঁ একো ক'ব নোৱাৰা হৈ ব্লেকবোৰ্ডখনৰ ফালে ঘূৰিলে আৰু একেবোৰা চক লৈ দেহৰ সৰ্বস্ব শক্তি প্ৰয়োগ কৰি যিমান পাৰি সিমান ডাঙৰকৈ ব্লেকবোৰ্ডখনত লিখিলে, ভাইভ লা ফ্ৰান্স, ডেট মিনচ লং লিভ ফ্ৰান্স। তাৰপিছত তেওঁ ভাগি পৰিল, তেওঁ থিয় হৈ থাকিব নোৱাৰা হ'ল, তেওঁ মূৰটো বেৰক এইদৰে আওজাই দিলে আৰু একো ক'ব নোৱাৰি হাতেৰে ইংগিত দিলে উপস্থিত থকা ছাত্ৰসকলক আৰু সেই বয়সীয়া ব্যক্তিসকলক,
এনেদৰে ইংগিত দিলে এনেদৰে ইংগিত দি তেওঁ বুজাইছিল হে ছাত্ৰসকল হে জ্যেষ্ঠ ব্যক্তিসকল স্কুল ছুটি হৈছে আপোনালোক আৰু তোমালোক এতিয়া যাব পাৰা চিলড্ৰেন ইমানতেই এই ষ্টৰীটো শেষ হৈছে ইয়াৰ পিছৰ ভিডিঅ'ত মই এই ষ্টৰীটোৰ ইংলিছ ছামাৰিটো দিম থেংক ইউ